নমস্কাৰ, স্বাগতম জনাইছোঁ সাগৰিকা গোস্বামী চেনেললৈ। আজি এটি নতুন ভিডিঅ'। সকলোৱে জানে বিষ্ণুপ্ৰসাদ ৰাভা দিৱস বুলি কোৱাৰ লগে লগে 20 জুনৰ কথা আমাৰ মনলৈ আহে। আৰু অসমত বৰ্তমান সময়তো দপদপাই থকা আগশাৰীৰ এখন শিক্ষানুষ্ঠান হৈছে মহেন্দ্ৰ নাৰায়ণ চৌধুৰী বালিকা মহাবিদ্যালয় নলবাৰী। গতিকে এই মহাবিদ্যালয়খনত বিষ্ণু ৰাভা দিৱস কেনেকৈ উদযাপন কৰা হ'ল, কাক মতা হ'ল, কোনে বক্তৃতা দিলে, কোনে গীত গালে, কোনে লোকসংগীতৰ কথা ক'লে, সকলো দেখিবলৈ আপোনালোকে চাই থাকক এই ভিডিঅ'টো শেষলৈকে। শিক্ষা, সংস্কৃতি, সাহিত্য তথা ব্যৱসায় বাণিজ্য সকলোতে মহেন্দ্ৰ নাৰায়ণ চৌধুৰী মহাবিদ্যালয়ৰ ছাত্ৰীসকলে আজি পৰ্যন্ত নিজৰ অক্ষুণ্ণ বজাই ৰাখিছে। ইয়াৰ আচাৰ ব্যৱহাৰ তথা শিক্ষাৰ জৰিয়তে বহুতো ছাত্ৰীয়ে ইয়াৰ পৰা লাভ কৰিছিল ষ্টেণ্ডমাৰ্ক অৰ্থাৎ ৰেংক লাভ কৰিবলৈ সক্ষম হৈছিল এটা সময়ত। তথা ইয়াৰ ছাত্ৰ ছাত্ৰীয়ে বিশ্ববিদ্যালয়ৰ প্ৰথম শ্ৰেণীৰ প্ৰথম বিভাগত উত্তীৰ্ণ হোৱাৰ লগতে দপদপাই আছে আজিও ৰাজনৈতিক ক্ষেত্ৰত। গতিকে আজি 20 জুনৰ পৰিৱেশটো চাওঁ আহক। ইমান সমল আপোনালোকৰ আগত দিব পাৰোঁ সেইটোহে বহুত ডাঙৰ কথা। আমাৰ হাতত ইমান সমল নাই, আমি যৎকিঞ্চিত মাত্ৰ যি পাৰোঁ অকণমান আপোনালোকৰ আগত মনৰ কথাখিনি শ্বেয়াৰহে কৰিম। তো মই যিখিনি কথা ক'ম সেই কথাখিনি একচুৱেলি শিক্ষাগুৰুসকলৰ উদ্দেশ্য নহয়, ইমান মোৰ ধৃষ্টতাও নাই আপোনালোকৰ মহান ব্যক্তিৰ আগত দুটি কথা ক'বলৈ। যিখিনি কথা ক'ম অকণমান বিষ্ণুৰাভাৰ লোকসংগীতৰ কিমান দখল আপোনালোকে গম পাব, যেতিয়া আৰু আপোনালোকে গম পাব যে বিষ্ণুৰাভাৰ গীতত ৰচনাত যিমান দূৰ পাৰে অসম আৰু অসমীয়া জাতি এই কথাটো তাতে প্ৰতিফলিত হৈ আছে। যিকেইটা গীতে হওক, পুতি যা ৰূপালী নাম, পুতি যা ৰূপালী নাম, জোৰ কৈবা জোৰ কৈবা, একদম লোকসংগীতৰ প্ৰিয় সুৰ। আজি মন্দিৰ দুৱাৰ খোলা, মন্দিৰ দুৱাৰ খোলা, একেবাৰে প্ৰিয় লোকগীতৰ সুৰ। বিষ্ণুৰাভাই যেতিয়া কিছুমান কথা উদ্ধৃতি দিছিল তেতিয়া তেওঁ হৰকুণি নাট্যশাস্ত্ৰক তাত উদ্ধৃতি দি কৈছিল। যিকোনো লোকসংগীতৰ যদি কিবা কথা আনিব লগা হয় তাত হৰকুণি নাট্যশাস্ত্ৰ তাত উলিয়াই চাইছিল। দুই নম্বৰ কথা যে যদি বিষ্ণুৰাভাৰ আপুনি গোটেইখিনি কথা যদি আপোনালোকে চালি জানিছে, বিশেষভাৱে তেওঁ যেতিয়া স্বজাতৰ কথা যেতিয়া তাত উল্লেখ কৰিছিল, এটা প্ৰবন্ধ আছে আপোনালোকে যদি পাৰে পঢ়িব, বিষ্ণুপ্ৰসাদ ৰাভাৰ ৰচনা বুলি সুন্দৰ শৈলাৰ কথা আছে। স্বজাপদ অসমীয়া লোকসংগীত বা অসমীয়া লোক সংস্কৃতিৰ এটা বিশেষ, আমি জীৱন যুদ্ধত জয়ী হ'ব লাগিব। তো লাহে লাহে তেওঁলোকে এটা লোকবিশ্বাস যে ভেকুলীৰ বিয়া পাতিলে বৰষুণ হয়, আজিও বৰষুণ দি আছে, গতিকে তামাম ৰ'দ দিয়াটো বিয়া ভেকুলীৰ বিয়া পাতিলে। তো লোকবিশ্বাসটো কি, ভেকুলীৰ বিয়া যেতিয়া পাতে তেতিয়া বৰষুণ আহে, তেতিয়া তেওঁলোকে গাইছিল ভেকুলীৰ বিয়া লৈ আহে ইন্দ্ৰদেৱ বনা বৰষুণ দিলি, সৰবৰকে চৰি নামি আহিছে ভেকুলীৰ বিয়া খাম বুলি। এই হ'ল বিয়া গীতৰ এটা আৰম্ভণি। লাহে লাহে কি হ'ল, সময় গতিশীল, নলবাৰীৰ ফালে কিছুমান সিঁচা গীত আছে, ভয়াহে আয়া চল চল, ভয়াহে আয়া চল চল,
লাহে লাহে কি হ'ল, 1794 পৰা 1714 চনলৈ যতদূৰ সম্ভৱ স্বৰ্গদেউ ৰুদ্ৰসিংহই ৰাজপাটত অধিষ্ঠিত হৈছিল। স্বৰ্গদেউ ৰুদ্ৰসিংহই বিহুক মৰ্যাদা দিছিল। তো যেতিয়া স্বৰ্গদেউ বিহুক মৰ্যাদা দিছিল তেতিয়া আনসকলে গাইছিল, হে সৰ্গেউলালে তেওঁ ৰজা আছিল, ৰাজ নথকা দেশ এখনৰ ৰজা, আৰু তেওঁৰ প্ৰজা তেওঁৰেই দৰে বহুদিনতাৰ পোচাক। কি খাইছিল তেওঁ, কি পিন্ধিছিল তেওঁ, তেওঁৰ পত্নীয়ে নাজানিছিল কোনোদিনে, যিহেতু তেওঁৰ পত্নী ৰাণী নাছিল। তেওঁ সুখী আছিল নে দুখী আছিল শব্দই ক'ব নোৱাৰিছিল। সেয়া আছিল জানো তেওঁৰ শিলত কটা এটা প্ৰেম কাহিনী, নাচোনৰ টান কাহিনী, জনতাৰ চকু চকুৰ পানীৰ পোৰ, মাজনিশা বুলি ৰাজ আনি আনি আক্ষেপ কৰি যায়, বিষ্ণুৰ আভা এয়া আছিলে মোৰ এটি স্বৰচিত কবিতা, বহুত দৌৰাদৌৰিকে লিখিছো, নাজানো কেনেকুৱা হৈছে। বিষ্ণুপ্ৰসাদ ৰাভা যেতিয়া মৃত্যুসজ্জাত চটপটাই আছিল তেতিয়া সেই সময়ৰ ভেটাৰ্ণ কমিউনিষ্ট লিডাৰ দহিমন্ত নামৰ এজন তেতিয়া কমিউনিষ্ট লিডাৰ আছিল, তেতিয়া বিষ্ণুপ্ৰসাদ ৰাভাই হস্পিটেলতে এই গানটো লিখিছিল। লিখি দহিমন্ত কৈছিল যে এইটো গৈ তুমি কাউৰীক দিবা, কাউৰী মানে খগেন মহন্ত। তেতিয়া যেতিয়া খগেন এতিয়া সেই গানটো যেতিয়া দহিমন্ত এই খগেন মহন্তক এই গানটো দিলে তেতিয়া খগেন মহন্তই এটা দিন কমপ্লিট ষ্টুডিঅ'ত সোমাই সেই গানটো সুৰ কৰিছে, সুৰ কৰি তাতে মিউজিক কম্প'জ কৰিছিলে, ৰেকৰ্ডিং কৰিছে। আমাৰ অলৰেডি এতিয়া মই ৰেডিঅ'ৰ লগত জড়িত নহয়, কিন্তু তেতিয়া মই আমাৰ যিবিলাক চিনিয়ৰ মিউজিচিয়ান চিনিয়ৰ মিউজিচিয়ানবিলাকে এই গানটো মোক কৈছে যে গোটেই মিউজিচিয়ানবিলাকে এতিয়া বহি আছে,
খগেন মন্ত্ৰ গানটো সুৰ কৰিছে আৰু গানটো যেতিয়া সুৰ কৰা হৈছে তেতিয়া আৰু আব্দুল লতিফ বৰুৱা যেতিয়া অল ইণ্ডিয়া ৰেডিঅ'ৰ কে এম ৰ ডাইৰেক্টৰ আছিল আৰু আমাৰ দুৰ্ভাগ্য হ'ল গানটো সুৰ কৰাৰ পিছতে বিষ্ণুপ্ৰসাদ ৰাভাৰ খবৰটো জনাব মানে ওলাইছিল আৰু যেতিয়া তেজপুৰত বিষ্ণুপ্ৰসাদ ৰাভাক যেতিয়া মানে চিটা তুলি দিছিল তেতিয়া এই গানটোৰে শ্ৰদ্ধাঞ্জলি জনাইছিল গুৱাহাটী অল ইণ্ডিয়া ৰেডিঅ'ই যে এই গানটো তেতিয়া গোটেই অসমত বাজি আছিল এই গানটো জীৱনাটক